কাৰোবাৰ বাবে অপেক্ষা কৰি কৰি যদি মানুহ এজন টায়াৰ্ড হৈ যায় তেনে ক্ষেত্ৰত আমি টায়াৰ্ডৰ লগত কি প্ৰেপজিশন ইউজ কৰিম বা কোনো এটা কাম কৰি কৰি যদি মানুহ এজন টায়াৰ্ড হৈ যায় তেনে ক্ষেত্ৰত আমি টায়াৰ্ডৰ লগত কি প্ৰেপজিশন ইউজ কৰিম এনে ধৰণৰ প্ৰশ্নৰ উত্তৰ পাবলৈ আমি চাব লাগিব আজিৰ ভিডিঅটো লগতে আমি ডিসকাস কৰিম ডিল আৰু কনসিষ্টৰ লগত আমি কি কি প্ৰেপজিশন ইউজ কৰিব লাগে Hi, this is Prasanjit from You Can Learn. Today I am going to teach you how to use preposition with consist, deal and tired. So let's start the video. প্ৰথমটো চাই লৈছো deal in যেতিয়া ব্যৱসায় কৰা বুজাব তেতিয়া আমি dealৰ লগত in preposition ইউজ কৰিব লাগিব ইয়াত তোমালোকে এক্সাম্পলটো দেখা পাইছা he deals in tea he কিয় ব্যৱহাৰ কৰে চাহৰ ব্যৱহাৰ কৰে গতিকে আমি গম পালো যে যেতিয়া ব্যৱসায় কৰিব বুজাব তেতিয়া আমি ডিলৰ লগত ইন প্ৰেপজিশন ইউজ কৰিব পিছতো তোমালোকে দেখা পাইছা ডিল উইথ যেতিয়া ব্যৱহাৰ কৰা বুজাব তেনে ক্ষেত্ৰত আমি তাত ডিলৰ লগত উইথ প্ৰেপজিশন ইউজ কৰিম ইয়াত তোমালোকে এক্সাম্পলটো দেখা পাইছা হি ডিলছ উইথ কাস্টমাৰ নাইসলি তেওঁ কাস্টমাৰৰ লগত ভালদৰে ব্যৱহাৰ কৰে ইয়াত ব্যৱহাৰৰ কথা কোৱা হৈছে ব্যৱহাৰ কৰাৰ কথা কোৱা হৈছে গতিকে ইয়াত কি হৈছে ডিলৰ লগত উইথ প্ৰেপজিশন ইউজ কৰা হৈছে তাৰ পিছৰটো আছে কনসিষ্ট এটা আমি চাই লম কনসিষ্টৰ লগত কেতিয়া অফ প্ৰেপজিশন ইউজ হয় যে যেতিয়া গঠিত হোৱা অৰ্থাৎ কোনো সংখ্যাৰ উল্লেখ থাকিলে যে কোনো এটা বস্তু গঠিত হোৱাৰ ক্ষেত্ৰত আৰু তাত কি থাকিব লাগিব সংখ্যা উল্লেখ থাকিব লাগিব তেতিয়া আমি কনসিষ্টৰ লগত অফ প্ৰেপজিশন ইউজ কৰিম ইয়াত তোমালোকে দেখা পাইছা the house is consist of 4 rooms ইয়াত 4 টো হল এটা সংখ্যা আৰু ইয়াত কি কোৱা হৈছে যে এই ঘৰটো 4টা ৰুমৰ সৈতে গঠিত যে গতিকে ইয়াত গঠিত হৈছে আৰু কি আছে ইয়াত সংখ্যা উল্লেখ আছে 4টা বুলি উল্লেখ আছে গতিকে ইয়াত কি হৈছে কনসিষ্টৰ লগত অফ প্ৰেপজিশন ইউজ হৈছে ইয়াৰ পিছৰটো আছে কনসিষ্ট ইন যে যেতিয়া নিহিত থকা বুজাব তেতিয়া আমি কনসিষ্টৰ লগত ইন প্ৰেপজিশন ইউজ কৰিম আৰু এক্সাম্পলটো চাই লও হ্যাপিনেস কনসিষ্ট ইন বিং অনেষ্ট ইয়াত কি কোৱা হৈছে যে সৎ থকাতেই সুখ নিহিত হৈ আছে ইয়াত যেহেতু নিহিত অৰ্থত কনসিষ্টটো ব্যৱহাৰ হৈছে গতিকে আমি ইয়াত ইন প্ৰেপজিশন ইউজ কৰিছো কনসিষ্ট অফৰ ক্ষেত্ৰত তোমালোকে দেখিছিলা তাত আছিল গঠিত আৰু তাত সংখ্যা উল্লেখ আছিল কিন্তু ইয়াত হৈছে নিহিত আৰু ইয়াত কোনো ধৰণৰ সংখ্যা উল্লেখ নাই গতিকে আমি ইয়াত কনসিষ্টৰ লগত ইন প্ৰেপজিশন ব্যৱহাৰ কৰিছো এতিয়া আমি চাই লও টায়াৰ্ড অফ যে টায়াৰ্ডৰ লগত আমি অফ প্ৰেপজিশন কেতিয়া ইউজ কৰো যেতিয়া বিৰক্ত বুজোৱা হয় এতিয়া তোমালোকে এক্সাম্পলটো চাব পাইছা যে কি আছে হি ইজ টায়াৰ্ড অফ ৱেটিং ফৰ ইউ যে হি কি কৰিছে তোমালৈ অপেক্ষা কৰোতে বিৰক্ত হৈ পৰিছে অৰ্থাৎ ইয়াত কামৰ কোনো টায়াৰ্ডনেছৰ কথা কোৱা নাই ইয়াত কৈছে কাৰোবাৰ বাবে অপেক্ষা কৰি এতিয়া কি হৈ গৈছে বিৰক্ত হৈ গৈছে গতিকে ইয়াত কি আমি প্ৰেপজিশন ইউজ কৰিম টায়াৰ্ডৰ লগত অফ প্ৰেপজিশন ইউজ কৰিম ইয়াৰ পিছৰটো আছে টায়াৰ্ড উইথ যে ক্লান্ত বুজোৱা অৰ্থত আমি টায়াৰ্ডৰ লগত উইথ প্ৰেপজিশন ইউজ কৰিম ইয়াত এক্সাম্পলটো দেখা পাইছা তোমালোকে দে আৰ টায়াৰ্ড উইথ দ্য লং জাৰ্নি সিহঁতৰ ভাগৰ লাগিছে লং জাৰ্নি কৰি অৰ্থাৎ লং জাৰ্নি কৰোঁতে সিহঁত ক্লান্ত হৈ পৰিছে গতিকে এনে ধৰণৰ সেন্টেন্সবিলাক য'ত ভাগৰ লগা বুজাব ক্লান্ত হোৱা বুজাব তেনে ক্ষেত্ৰত আমি টায়াৰ্ডৰ লগত উইথ প্ৰেপজিশন ইউজ কৰিব লাগে আশা কৰিছো তোমালোকে এতিয়া বুজি পাইছা টায়াৰ্ড ডিল আৰু কনসিষ্টৰ লগত আমি কি প্ৰেপজিশন কেনেদৰে ইউজ কৰিব লাগিব এতিয়া থাকিব তোমালোকৰ বাবে এটা কোৱেশ্চন সেই কোৱেশ্চনটোৰ এনসাৰ তোমালোকে কমেন্ট বক্সত মোক দিব লাগিব এটা কোৱেশ্চনটো হ'ল আই এম টায়াৰ্ড ড্যাশ ষ্টাডি এই ড্যাশৰ জায়গাত আমি কি প্ৰেপজিশন ইউজ কৰিম হেতু লিখি তোমালোকে কমেন্ট বক্সত মোক এনসাৰ বিলাক দিবা আৰু যদি ভিডিওটো ভাল লাগে লাইক কৰিবা আৰু কমেন্টটো কৰিবা এনসাৰ বিলাক আৰু যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো আৰু এনে ধৰণৰ ভিডিও পাই থাকিবলৈ তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লবা কিপ ওয়াচিং ইউ ক্যান লার্ন